হ্যালো এভরিওয়ান, আজিৰ পৰা আমাৰ ঘৰত বিহু আৰম্ভ। আজি হৈছে বহাগৰ 22 তাৰিখ, লগতে ইংলিছৰ 6 মে। আমি আমাৰ ঘৰত প্ৰেক্টিচ কৰিলোঁ বাৰে ৰহণীয়াতে, তাৰপিছত খাজি কাচি আমি বিহুলৈ বুলি আহিলোঁ। বাৰে ৰহণীয়াতে বিভিন্ন সংস্কৃতিৰ ভিতৰত মই বিহুটোকে বাছি ল'লোঁ, কাৰণ মোৰ বিহু আটাইতকৈ প্ৰিয়। এয়া আমাৰ সকলো গাঁৱৰে ছোৱালী, গাঁৱৰ সকলো ছোৱালীয়ে মিলি এটি বাৰে ৰহণীয়া দল উলিয়াই গাঁৱতে প্ৰদৰ্শন কৰিলোঁ। এই ভিডিঅ'টি চাবলৈ আপোনালোকে মোৰ ইউটিউব চেনেলটোত যাব লাগিব। মোৰ ইউটিউব চেনেলত কৃষ্ণা দাস বুলি আছে, আপোনালোকে যাই সকলোৱে চাব দেই। তাৰপিছত ঘৰলৈ আহিলোঁ। ঘৰলৈ আহি আমাৰ দ্বিতীয় ডেন্সটিৰ কাৰণে সাজি কাচি এনেদৰে গ'লোঁ। তাৰপিছত আমি মুকলি বিহু উপভোগ কৰিলোঁ। এনেদৰে অসমৰ জাতীয় সংগীতটিৰে এই প্ৰগ্ৰেমটি সামৰণি মাৰিলোঁ। আজি আকৌ মোৰ এক্সামো আছিল, এক্সাম দিবৰ বাবে ৰাতিপুৱাই উঠিলোঁ। দিনটো বিচনা দেখা নাই, আহি প্ৰেক্টিচ, আকৌ নাচা মেলা, মোৰ একদম ভাগৰত অৱস্থা বেয়া হৈ গৈছিল। অৱশেষত বহু অপেক্ষাৰ অন্তত নাচিলোঁ আৰু আমি প্ৰথম পাবলৈ সক্ষমো হ'লোঁ। থেংক ইউ।